যোৰাবাটত প্ৰকৃততে কি হৈছিল কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনীয় অধীক্ষক ধ্ৰুৱজ্যোতি বৰ্মনৰ লগত? এয়া হত্যা নে দুৰ্ঘটনা? পৰিয়ালৰ অভিযোগ, ট্ৰাকৰ চালক হেণ্ডিমেনে মিলি হত্যা কৰিলে অধীক্ষকগৰাকীক। পুৱাই ঘৰৰ পৰা তেজপুৰলৈ ওলাই গৈ সুশৰীৰে উভতি নাপালেহি ঘৰ। ঘৰখনৰ চাৰিওফালে কেৱল কান্দোনৰ ৰোল। পুৱা পত্নীক মাত লগাই গুৱাহাটীৰ পৰা তেজপুৰলৈ বুলি ওলাই গৈছিল কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনীয় অধীক্ষক ধ্ৰুৱজ্যোতি বৰ্মন। যোৰাবাটত ধ্ৰুৱজ্যোতি বৰ্মনৰ বাহনখনত প্ৰথমে খুন্দা মাৰিছিল এখন ট্ৰাকে। দুৰ্ঘটনাক লৈ ধ্ৰুৱজ্যোতি বৰ্মনৰ লগত তাৰ পিছতেই তৰ্কাতৰ্কিত লিপ্ত হৈছিল ট্ৰাকখনৰ চালকজন। অৱশেষত এই কাজিয়াই ৰূপ ল'লে চূড়ান্ত। পৰিয়ালৰ অভিযোগ, ট্ৰাকৰ চালকজনে এডাল ৰদেৰে মৰিয়াই মৰিয়াই হত্যা কৰিলে অধীক্ষকগৰাকীক। আমি শুনামতে তেনেকুৱা কিবা এক্সিডেণ্ট কেছ বুলি ফাৰ্ষ্টতে শুনা পালোঁ, পিছতহে শুনা পালোঁ যে মানে আৰু কোনোবাই ধাক্কা মাৰি পেলাই দিলে মাৰি তেনেকুৱা, পিছত সেইখিনি শুনা পালোঁ। তাত বাহিৰে আমি বৰ বিশেষ জানিব পাৰোঁ। হয়, উচিত তদন্ত লাগিব এইটো। আমি কমিটিৰ ফালৰ পৰা নিশ্চয় আমি আমাৰ কমিটি আছে ইয়াতে, মিলন নগৰ উন্নয়ন কমিটি আছে, উন্নয়ন কমিটিৰ ফালৰ পৰা আমি দাবী জনাম যে এইটো আমাক উচিত তদন্তলৈকে ইয়াৰ বিচাৰ লাগে। পত্নীয়ে ফোন কৰাতহে জানিব পাৰে স্বামীৰ দুৰ্ঘটনাত মৃত্যু হোৱাৰ কথা। আমি সেই এক্সিডেণ্ট হোৱা বুলিয়ে গম পালোঁ। তেওঁ ঘৰৰ পৰা কৰি কামত ওলাই গৈছিলে বোলে, ওলাই যাওঁতে তাৰপিছতে তেখেতৰ ৱাইফে ফোন কৰিলে ক'ৰ পালেগৈ বুলি। এতিয়া যোৰাবাটৰ পৰা পুলিচ এজনে ৰিচিভ কৰিছে বুলি ক'লে। পুলিচজনে ক'লে আপুনি কোন হয় এনেকৈ সুধিলে। তেওঁ বুলি ক'লে মই তেখেতৰ ৱাইফে কৈছোঁ। কৈছে মই পুলিচে ফোনটো ৰিচিভ কৰিছোঁ, তেখেতৰ এক্সিডেণ্ট হৈছে, আমি জি এম চি এইচলৈ তেখেতক নি আছোঁ। সেইটোৱে কথা। আমি তাৰপিছত খবৰ পালোঁ যে কিবা এক্সিডেণ্ট হৈছে বুলি, আমিও লগে লগে তালৈ গ'লোঁ। গৈয়ে পাওঁ যে তেওঁক মানে হেৰি পোষ্টমৰ্টম কৰিবলৈ সোমাই লৈ গ'ল। কিন্তু কাৰ ভুলৰ বাবে এই ঘটনা সংঘটিত হ'ল সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত। বৰ্তমান পলাতক অৱস্থাত আছে ট্ৰাকখনৰ চালক হেণ্ডিমেন। এতিয়ালৈ পোহৰলৈ অহা নাই ট্ৰাক চালকগৰাকীৰ পৰিচয়। কিন্তু পুৱাৰ ভাগত সদ্যব্যস্ত মহানগৰীৰ ৰাজপথত কেনেকৈ নৃশংস হত্যাকাণ্ড হ'বলৈ পালে সেয়াও এক প্ৰকাৰৰ ৰহস্য। আৰক্ষী তদন্তৰ অন্ততহে এতিয়া পোহৰলৈ আহিব ঘটনাৰ আঁৰৰ সত্যতা। গুৱাহাটীৰ পৰা বিকাশ দাসৰ সহযোগত নিউজ ডেস্ক, টাইম ইট।